নমস্কার টাইম ইটর দর্শক সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰী সকলৰ পৰীক্ষাৰ মাচুল বৃদ্ধি কৰিছে শিক্ষা বিভাগে এই গুৰুত্বপূৰ্ণ খবৰটো টাইম ইটর দর্শক সকলৰ বাবে লৈ আহিছো শিক্ষা বিভাগে বৃদ্ধি কৰিছে পৰীক্ষাৰ মাচুল নৱম আৰু দশম শ্ৰেণীৰ পৰীক্ষাৰ মাচুল বৃদ্ধি কৰা হৈছে শিক্ষা বিভাগে ইতিমধ্যে পৰীক্ষাৰ মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পৰীক্ষাৰ মাচুল নৱম দশম শ্ৰেণীৰ পূৰ্বৰ 70 টকাৰ পৰিৱৰ্তে এতিয়া হ'বগৈ 120 টকা 120 টকালৈ বৃদ্ধি কৰি দিয়ে পৰীক্ষাৰ মাচুল সমূহ কাগজৰ লগতে ছপা কামৰ মূল্য বৃদ্ধিৰ বাবে পৰীক্ষাৰ মাচুল সমূহ বৃদ্ধি কৰা হৈছে কাগজ সমূহৰ মূল্য বৃদ্ধি হৈছে সমান্তৰালকৈ ছপা কাম সমূহতো মূল্য বৃদ্ধি হোৱাৰ বাবে এতিয়া শিক্ষা বিভাগে এই সিদ্ধান্ত গ্ৰহণ কৰিছে শিক্ষা বিভাগে নৱম দশমৰ সমহীয়া বছৰীয়া আৰু প্ৰাক বৰ্ডৰ পৰীক্ষাৰ মাচুল বৃদ্ধি কৰিছে পৰীক্ষাৰ মাচুল পূৰ্বৰ 70 টকাৰ পৰা এতিয়া 120 টকালৈ বৃদ্ধি পাইছে এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত টাইম ইটৰ দৰ্শকসকলক জনাইছোঁ এতিয়াৰ পৰা নৱম দশম শ্ৰেণীৰ পৰীক্ষাৰ্থীয়ে দিব লাগিব 120 টকা পৰীক্ষাৰ মাচুল পূৰ্বতে নৱম দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে পৰীক্ষাৰ মাচুল হিচাপে দিব লাগিছিল মাত্ৰ 70 টকা শিক্ষা বিভাগে ইতিমধ্যে পৰীক্ষাৰ মাচুলসমূহ বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে কিয়নো কাগজৰ মূল্য আৰু ছপা কামসমূহৰ মূল্য ক্ৰমাগতভাৱে বৃদ্ধি পোৱাত এতিয়া শিক্ষা বিভাগে এই সিদ্ধান্ত গ্ৰহণ কৰিছে নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীৰ পৰীক্ষাৰ মাচুলসমূহ বৃদ্ধি কৰা হৈছে 70 টকাৰ পৰিৱৰ্তে এতিয়া 120 টকাকৈ প্ৰতিগৰাকী ছাত্ৰ-ছাত্ৰীয়ে পৰীক্ষাৰ মাচুল দিব লাগিব কাগজৰ লগতে ছপা কামৰ মূল্য বৃদ্ধিৰ বাবে পৰীক্ষাৰ মাচুলসমূহ বৃদ্ধি কৰা হৈছে আৰু পৰীক্ষাৰ মাচুলসমূহ পূৰ্বতে আছিল 70 টকা শিক্ষা বিভাগে নৱম দশমৰ সমহীয়া বছৰীয়া আৰু প্ৰাক বৰ্ডৰ পৰীক্ষাৰ মাচুলসমূহ পূৰ্বতকৈ বৃদ্ধি কৰা পৰিলক্ষিত হৈছে